পাতলিখিনি আপোনাৰ 15-20 বছৰমানৰ পৰা ইয়াতে আছে। তাৰপাছতে সিহঁতি ইয়াতে থাকে আপোনাৰ ৰাতিপুৱা হ'লে সিহঁতি আহে আৰু সন্ধিয়া হ'লে সিহঁতি আহাৰৰ কাৰণে ওলাই যায় মানে সিহঁতি। আৰু আপোনাৰ আমাৰ ওচৰ চুবুৰীয়া মানুহখিনিও সিহঁতক বহুত মানে পোহপাল দি থকাৰ নিচিনাই হৈছে আৰু। আৰু আজিকালি এইবোৰ বস্তু দেখিবলৈ নাপায়, বহুত হেৰাই গৈছে আজিকালি। এওঁলোককে আমি এতিয়া ৰাখি পেলাই মানে বহুত মানুহ আহি চাই যায়হি, বাহিৰৰ মানুহ বহুত আহে চাই যায়হি। তাৰপাছতে আৰু কিছুমান মানুহ আহে মানে আপোনাৰ খেদা কেদা কৰিবলৈ, আমি তেওঁলোকক অলপ ধমকি হেৰি কৰি পেলাই পঠিয়াই দিওঁ যেন থাকে ইয়াতে থাকক, কাৰণ এইবোৰ নিষ্ঠ কৰা নাই একো বস্তু। টাউনৰ ওচৰতে আছে, টাউনৰ মানুহখিনিও মানে প্ৰায় ভাল চাই যাওঁতে সিফালে সিফালে চাই যায়। তেতিয়া তেওঁলোকেও আমাক মানে অলপ উৎসাহ দিছে বোলে ঠিকে আছে থাকিবলৈ দিয়া, তেতিয়া আমাৰো মনটো ভাল লাগিছে অলপ। তেতিয়া আপোনালোকৰ নিউজৰ দ্বাৰাই আমি মানে বহুত ভাল লাগিছে আপোনালোকে যেনেকৈ হেৰি কৰিবলৈ আহিছে, সন্নিহা ব্যৱস্থাটো কৰি দিলে ভাল হয়। এওঁলোকক পাৰিলে কিবা মানে উন্নত হেৰি কৰিব লাগে। এতিয়া মানে আগতে বহুত আছিলে, এতিয়া বহুত হেৰাই গৈছে, এতিয়া এইবিলাক কিছুমান গুচি যায়, ঘূৰি নাহে। ইয়াত খাবলৈ ববলৈও অলপ অসুবিধা হয়, ইয়াত যিহেতু ফল মূলৰ গছ বহুত কম। পাতলিখিনি আপোনাৰ 15-20 বছৰমানৰ পৰা ইয়াতে আছে। তাৰপাছতে সিহঁতি ইয়াতে থাকে আপোনাৰ ৰাতিপুৱা হ'লে সিহঁতি আহে আৰু সন্ধিয়া হ'লে সিহঁতি আহাৰৰ কাৰণে ওলাই যায় মানে সিহঁতি। আৰু আপোনাৰ আমাৰ ওচৰ চুবুৰীয়া মানুহখিনিও সিহঁতক বহুত মানে পোহপাল দি থকাৰ নিচিনাই হৈছে আৰু। আৰু আজিকালি এইবোৰ বস্তু দেখিবলৈ নাপায়, বহুত হেৰাই গৈছে আজিকালি। এওঁলোককে আমি এতিয়া ৰাখি পেলাই মানে বহুত মানুহ আহি চাই যায়হি, বাহিৰৰ মানুহ বহুত আহে চাই যায়হি। তাৰপাছতে আৰু কিছুমান মানুহ আহে মানে আপোনাৰ খেদা কেদা কৰিবলৈ, আমি তেওঁলোকক অলপ ধমকি হেৰি কৰি পেলাই পঠিয়াই দিওঁ যেন থাকে ইয়াতে থাকক, কাৰণ এইবোৰ নিষ্ঠ কৰা নাই একো বস্তু। টাউনৰ ওচৰতে আছে, টাউনৰ মানুহখিনিও মানে প্ৰায় ভাল চাই যাওঁতে সিফালে সিফালে চাই যায়। তেতিয়া তেওঁলোকেও আমাক মানে অলপ উৎসাহ দিছে বোলে ঠিকে আছে থাকিবলৈ দিয়া, তেতিয়া আমাৰো মনটো ভাল লাগিছে অলপ। তেতিয়া আপোনালোকৰ নিউজৰ দ্বাৰাই আমি মানে বহুত ভাল লাগিছে আপোনালোকে যেনেকৈ হেৰি কৰিবলৈ আহিছে, সন্নিহা ব্যৱস্থাটো কৰি দিলে ভাল হয়। এওঁলোকক পাৰিলে কিবা মানে উন্নত হেৰি কৰিব লাগে। এতিয়া মানে আগতে বহুত আছিলে, এতিয়া বহুত হেৰাই গৈছে, এতিয়া এইবিলাক কিছুমান গুচি যায়, ঘূৰি নাহে। ইয়াত খাবলৈ ববলৈও অলপ অসুবিধা হয়, ইয়াত যিহেতু ফল মূলৰ গছ বহুত কম।